নমস্কাৰ বিয়াৰ দৰ্শক, মই মুন্মী, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো অকণমান বেলেগ হ'ব, মই আপোনালোকক আজি কিবা দেখাবলৈ লৈ যাম। কি দেখাবলৈ লৈ যাম? থাম্বনেইল দেখি হয়তো নিশ্চয় গম পাইছে। তেন্তে বলক পলম নকৰি সোনকালে ৰেডি হওঁগে। আজি আমি আহিছোঁ সোণাৰী মহাবিদ্যালয়ৰ সোণাৰী জয়ন্তী চাবলৈ। হাইচিতা হাই কৈছে মিষ্টাৰ প্ৰধান আৰু মই। আজি সোণাৰী মহাবিদ্যালয়ৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম, দেখাইছোঁ ৰ'ব। এয়া হৈছে বাহিৰৰ পৰিৱেশ, চব কিমান ভিৰ। ন পুৰণি ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় ৰাইজো আহিছে চাবলৈ। সকলো বহুত এক্সাইটেড, মুঠতে বহুত ভিৰ, চাৰিওফালে মানুহ। এয়া সোমাই গৈ আছোঁ, চব কিমান ভিৰ, জাম লাগি গৈছে একেবাৰে। এইফালে নিজৰ বন্ধুক লগ পোৱা আনন্দ চাওক। এনেকুৱা অনুষ্ঠানবিলাকত কি হয়, যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকে এটা সুযোগ পায় সেই পুৰণি বন্ধু বান্ধৱীখিনিক লগ পাবলৈ, আকৌ এবাৰ তেওঁলোকৰ সেই পুৰণি স্মৃতিবোৰ ৰোমন্থন কৰিবলৈ, লগত হাঁহি ধেমালি ফূৰ্তি কৰিবলৈ। চবেই মানে নিজৰ জীৱনৰ ব্যস্ততাত সেইখিনি সময় বিচাৰি নাপায় আৰু সুযোগ বিচাৰি নাপায়। এই অনুষ্ঠানবিলাকে সেইখন সুযোগ দিয়ে। ভাল লাগে চবকে লগ পাই। এয়া ভিতৰৰ পৰিৱেশ, কি ধুনীয়া লাগিছে চব। এতিয়া সময় হৈছে 10টা। সৰু ভাইটি এটাই গান গাই আছে, তাৰ মানে মাতত, শুৱলা মাতত আৰু ধুনীয়া কৰি দিছে পৰিৱেশটো। এফালে দেখাম ৰ'ব, কিমান ভিৰ চাব। এয়া আমি সোমালোঁ। এতিয়া মই কিমানখিনি দেখাব পাৰোঁ আপোনালোকক চেষ্টা কৰিম। আজি সোণাৰী মহাবিদ্যালয়ৰ সোণালী জয়ন্তী, বহুত ধুনীয়া লাগিছে। ইমান ভিৰ হৈছে, মই দেখাই আছোঁ আপোনালোকক, বহুত ভিৰ গৈছে ন, বহুত ভিৰ। এইফালে চব কিমান ধুনীয়াকৈ চবেই সাজি কাচি আহিছে, কিমান ভাল লাগিছে চাৰিওফালে চাবলৈ। এইফালে চব ভিৰ, কিমান ষ্টেজৰ ফালে জেগা নাই, কৈছে নহয় চাৰিওফালে ভিৰ ভিৰ ভিৰ। ইয়াতে ধুনীয়াকৈ চেলফি পইণ্ট বনাইছে। কৰিছোঁ এইফালে, ভাইটিহঁতে চেলফি লৈ আছে। আজিৰ অনুষ্ঠানৰ মুখ্য আকৰ্ষণ হৈছে কুসুম কৈলাশ দা আৰু নীল আকাশ দা। এতিয়া বৰ্তমান যিসকল ন পুৰণি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ গীতৰ শৰাই চলি আছে। এইফালে চাওক, সকলোৱে আজিৰ দিনটো স্মৃতি হিচাপে ধৰি ৰাখিবলৈ নিজৰ মোবাইলত ফটো তুলিছে, ভিডিঅ' কৰিছে। প্ৰাক্তন ছাত্ৰ হয় এজন। ভাবিছিলোঁ কুসুম দা আৰু নীল দাৰ গান শুনিম, কিন্তু আমি ইমান দেৰি ৰৈ থাকিব নহ'ব, তাই সৰু আছে, বেছি ৰাতি কৰিব নোৱাৰোঁ, সেইকাৰণে যাবগৈ লাগিব। সেয়া সেইবাৰ অকণমান ডান্স কৰি লৈছে আৰু। এইফালে প্ৰাক্তন ছাত্ৰবিলাক হয় চব সকলো। এতিয়া আমি ঘৰলৈ যাওঁ। হাই, গুড ইভিনিং। কালি ৰাতি দেৰি হৈ যোৱাৰ কাৰণে ভিডিঅ'টো সামৰিবলৈ থাকি গ'ল, তাকে ভাবিলোঁ আজি ভিডিঅ'টো সামৰি দিওঁ। লগত ভাবিলোঁ
কেকর ডিজাইন এটা ধুনিয়া লগতে দিউ বলিকে হেহে ভিডিওটো আজি মই আপোনালোক লগত ধুনিয়া এটা কেকর ডিজাইন আপোনালোক দেখাম বনাই মেলি আপোনালোকে বনাব পাৰিব প্ৰথমতে বলক সাইজনি হৈ আছে ইমান দেৰি একেবাৰে 4টা বজাতে হৈছিলে এতিয়া গধুলি 6টা বাজিলে হৈ আছে কিহৰ প্ৰিপৰেশ্বন গম পাইছেনে মোক ৰাতি জগাই থোৱাৰ প্ৰিপৰেশ্বন এয়া এতিয়া ইমান দেৰি হ'লে যেতিয়া এটা মান বজালৈকে তো নহয়ে এইটো কনফাৰ্ম তাতে উঠাই দিওঁ আৰু নহ'লে 2-3টা বজালৈকে নহ'ব তেন্তে ব'লক তাইক জগাওঁগৈ এইফালে চক গভীৰ টোপনি বেটু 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 এইটোলে এইটো কোন হয় কোন মাইনা হয় এইটো কোন মাইনা হয় হে কোন মাইনা হয় চাই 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 এইটো কোন হয় এইটো কোন হৈছে হৰ্ষিতা হয় চোৱা চোৱা না চোৱা আই তো কোন ওলাইছে চ চ চ চ হৰ্ষিতা উঠা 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 বেটু আরে বাবা চকলেট আনিলে বাবা চকলেট আনিলে চা আরে নন্দী আই যে উঠা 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 শুনা উঠি জমা উঠি জমা ও তেন্তে কেকটো বনাবলৈ আৰম্ভ কৰিলোঁ প্ৰথমতে মই এইটো হাৰ্ট শ্বেপৰ এটা কেক লৈছোঁ প্ৰথমতে অকণমান পাতলকৈ কটিং কৰি থৈছোঁ ইয়াতে মই ক্ৰীমত ব্লু কালাৰ 2 ড্ৰপছমান মাত্ৰ দি পিনে মই ওপৰটো মানে ব্লু কালাৰ দি কভাৰ কৰিম সেয়ে মই পেলেট নাইফ দি ছাইডৰ পৰা মই ধুনীয়াকৈ ক্ৰীম কটিং কৰি গৈ আছোঁ ভালকৈ ছাইডৰ পৰা লগাইছোঁ মই প্ৰথমতে সদায় ছাইডৰ পৰা লগালে ভাল হয় ফিনিচিং দিবলৈ এতিয়া মই ওপৰত দি পিনে ওপৰটো কভাৰ কৰি দিম ধুনীয়াকৈ এতিয়া এক্সট্ৰাখিনি মই লাহে লাহেকৈ এনেকৈ ঘূৰাই ঘূৰাই মই ট্ৰান্সটেবুলখন ঘূৰাম অকল আৰু পেলেট নাইফটো এনেকৈ ষ্ট্ৰেট কৰি থ'ম এক্সট্ৰাখিনি আঁতৰাই দিছোঁ তাইৰ বদমাচি একদম আহি যায় মুঠতে ক'বা পাহলো আহি যাব কিবা কৰি ধুনীয়াকৈ ওপৰখিনি মই মিলাই লৈছোঁ ফিনিচিংটো সদায় ভাল কৰিবলৈ আপুনি ট্ৰাই কৰিব ফিনিচিং ভাল হ'লে আপোনাৰ কেকটো ক্লিন লাগিব আৰু যিমান ক্লিন হ'ব দেখিবলৈ সিমান ধুনীয়া হ'ব আৰু তেতিয়া ওপৰত যিমান ডেক'ৰেশ্যন কৰিম আৰু আমি বাকী ৰ'জ চ'জ দি আৰু কিবাকিবি ফুল দি বা যিয়ে ডেক'ৰেশ্যন কৰোঁ তেতিয়া ধুনীয়া লাগে এতিয়া মোৰ এইটো কৰি হৈ গ'ল ক্ৰীম কটিং এতিয়া মই কেক বৰ্ডত কেকটো নমাই ল'ম মই 2খন নাইফ লৈছোঁ এইটো কেকটো 2 পাউণ্ডৰ আছিলে মোৰ এতিয়া মই এইখন স্ক্ৰেপ দি পিনে মই এইটো এটা ডিজাইন দিম এইটো দেখিছেনে মই টানিছোঁ স্ক্ৰেপ দি অকণমান ভিতৰলৈ হেঁচি দিছোঁ ৰখাই দিছোঁ আকৌ টানিছোঁ ভিতৰফালে অকণমান হেঁচি দিছোঁ এনেকুৱা টাইপৰ ডিজাইন এটা হৈ গৈছে তেতিয়া টানি দিব লাহেকৈ অকণমান ৰখি হেঁচি দিব ভিতৰফালে আকৌ টানিব ভিতৰফালে হেঁচিব তেতিয়া এইটো ডিজাইন আহি যাব ৰুলিং লগতে ডট ডট টাইপৰ এইটো ডিজাইন খুবেই ভাল লাগে চাবলৈ লাহেকৈ টানিব ভিতৰফালে হেঁচি দিব অকণমান টানিব অকণমান দূৰ আৰু হেঁচি দিব ভিতৰফালে এনেকৈ কৰি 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 গোটেই ডিজাইনটো কমপ্লিট কৰি দিব ছাইডৰ এইটো চাওক কিমান ধুনীয়া ডিজাইনটো লাগিছে এতিয়া দেখিব পাৰিছে ধৰিব পাৰিছে এতিয়া মই আকৌ স্ক্ৰেপাৰ দিওঁতে অকণমান ছাইডত উঠি যায় ক্ৰীম সেইখিনি মই আকৌ অকণমান মিলাই লৈছোঁ বেছিকৈ নহয় অকণমান মিলাই লৈছোঁ এয়া এতিয়া চক ওচৰৰ পৰা চক কিমান ধুনীয়া লাগিছে এই ডিজাইনটো দিয়াৰ কাৰণে এতিয়া মই ৰ'জ বনাবলৈ মই R11 নাম্বাৰ নজেলটো ইউজ কৰিছোঁ মই ৰ'জ পেটেলৰ এতিয়া মই ৰ'জ বনাইছোঁ ধুনীয়াকৈ সেই আগৰ ছিষ্টেম মই প্ৰথমতে দি লৈছিলোঁ তাৰপৰা
উল্টাচি নিচিনাকে প্রেস কৰি উল্টাচি নিচিনাকে বনাই দিছো মই এতিয়া মই ইয়াত রোজত হাইট এটা দিব হদাই তেতিয়া আপোনাৰ রোজটো তেতিয়া ফুলি থকা নিচিনা লাগিব নহলে বেছি ডাউন হৈ থাকিলে দেখিবলৈ ভাল নালাগে মই পিঙ্ক কালাৰ স্প্রে কালাৰ ইউজ কৰিছো ইয়াতে মই ক্রিমটোত অকণমান পিঙ্ক কালাৰ মিক্স কৰিছিলোঁ প্ৰথমতে যাতে কালাৰটো অকণমান ডাৰ্ক আনিবলৈ মই অকণমান পিঙ্ক কালাৰ মিক্স কৰিছিলোঁ আকৌ মই সেই তেনেকৈ দি পিনে আকৌ উল্টাচি দেখিছে উল্টাচি আৰু একো নাই মই প্ৰেছ কৰিছোঁ আৰু ৰোজ নেইলটো ঘূৰাইছোঁ আৰু একো হাতখন তেনেকৈ পকোৱা নাই মই জাষ্ট উল্টাচি বনাইছোঁ এনেকৈ মই নেক্সট ৰোজটো এনেকৈ বনাই ল'লোঁ আকৌ প্ৰেছ কৰি উঠাই দিব এনেকৈ ৰাউণ্ড কৰি ঘূৰাই দিব আকৌ উল্টাচি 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 আপোনাৰ একো নাই প্ৰথমতে আপোনাৰ দুই তিনিদিনমান আপোনাৰ প্ৰেক্টিচ লাগিব তাৰপিছত আপুনি পাৰফেক্ট হৈ যাব ৰোজ বনাবলৈ আপুনি সদায় ট্ৰাই কৰিব সদায় অকণমান ক্ৰীম লৈ পিনে প্ৰেক্টিচ কৰিব এনেকৈ মই নেক্সট ৰোজটো লগাইছোঁ আকৌ ছেম প্ৰচেছ তেনেকৈ উল্টাচি দেখিছে নহয় কিমান ধুনীয়াকৈ হৈছে আকৌ তেনেকৈ মই ঘূৰাই লৈছোঁ আকৌ উল্টাচি উল্টাচি নেক্সট ৰোজটো বনাইছোঁ এনেকৈ মই গোটেইকেইটা ৰোজ ধুনীয়াকৈ বনাই ল'ম আৰু ওৱান ছাইডে মই গোটেই ফুলখিনি দিছোঁ ওৱান ছাইডে মই খালি থ'ম আৰু একেবাৰে তলত মই ডিজাইনটোত আকৌ চাই থাকিব তলত মই ফুলখিনি কেইপাহমান লগাই দিম মই ৰোজবোৰ ওৱান ছাইডেই থৈ আছোঁ এতিয়ালৈকে এই ডিজাইনটো বহুত ধুনীয়া লাগে হাৰ্ট শ্বেপত আপোনালোকে ট্ৰাই কৰিব বহুত ধুনীয়া লাগে নেক্সট টাইম যদি আপোনালোকৰ হাতত অৰ্ডাৰ আহে হাৰ্ট শ্বেপৰ কাৰণে আপোনালোকে এইটো ডিজাইন বনাই দিব বহুত কাষ্টমাৰ বহুত সুখী হ'ব বহুত মানে ভাল পাব এয়া তলত মই এনেকৈ আকৌ ক্ৰীম দি লৈছোঁ অকণমান ফুলখিনি অকণমান ফুলি থকা ওপৰত দেখুৱাবৰ কাৰণে এই ফাৰ্ষ্ট ৰোজটো দি দিছোঁ আকৌ নেক্সট ৰোজটো বনাইছোঁ আকৌ মই স্প্ৰে কালাৰ দিছোঁ মই ফুলখিনি অকল পিংক কালাৰেৰে বনাইছোঁ পিংক আৰু ব্লু লাইট ব্লুৰ কম্বিনেশ্যনটো মানে বহুত ধুনীয়া লাগে চাবলৈ ইয়াত কালাৰটো অকণমান ভিডিঅ'টোত মানে আপোনালোকে কেনেকৈ দেখি পাইছে কালাৰটো ক'ব পৰা নাই কিন্তু অকণমান বেলেগ লাগিছে কিন্তু অৰিজিনেলি আৰু ধুনীয়া আছিলে এইটো মই যেতিয়া বেক কেমেৰাটো দেখাম হ'ব এই মই আকৌ বেলেগকৈ মানে ক্ৰীমখিনি পেলাই নিদিওঁ তাতে মই পিংক কালাৰ লাইট পিংক আছিলে যিহেতু গ্ৰীণ কালাৰ দি দিলোঁ আৰু এয়া মই লিপ নজেলটো ব্যৱহাৰ কৰিছোঁ পাতখিলা অকণমান ডাঙৰ থ'বলৈ মই আৰু য'ত য'ত পাত লগাব লাগে মই তাত তাত পাত দি দিছোঁ তেতিয়া বেছি ধুনীয়া লাগিব ফুলখিনি চাবলৈ দেখিছে নহয় এইডোখৰত অকণমান কিবা ফুলপাহ অকণমান হেৰি হৈছিলে তাতে মই পাত এখিলা দি পিনে ঢাকি দিলোঁ একো ধৰিব নোৱাৰে এতিয়া মই এটা পাইপিং বেগ লৈ আগটো সেই অকণমান কাটি লৈছোঁ আৰু এনেকৈ গ্ৰীণ কালাৰৰ ক্ৰীম ভৰাই এনেকৈ দীঘল দীঘলকৈ টানি দিছোঁ জাষ্ট প্ৰেছ কৰিছোঁ টানি দিছোঁ আৰু ইয়াত মই এনেই লতা টাইপৰকৈ আৰু কেইখিলামান পাত পৰি থকাকৈ মই ডিজাইনটো বনাই দিম এইটো ডিজাইন দিলে আৰু দেখিবলৈ বেছি ধুনীয়া হৈ যায় কেকটো এনেকৈ মই প্ৰথমতে ডাল বনাই লৈছোঁ এতিয়া মই পাত বনাম ইয়াতে য'ত ত'ত বনাই দিম এয়া আমাৰ কেক কমপ্লিট হৈ গ'ল এতিয়া মই লাষ্টত চুগাৰ বলখিনি অকণমান ওপৰত দি দিছোঁ বেছিকৈ দিয়া নাই এয়া আমাৰ কেকৰ ফাইনেল লুক
যদি ভিডিওটো চাই ভাল লাগিলে তেন্তে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে যদি প্ৰথম চাইছে মোৰ ভিডিও তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেন্তে ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ লগ পাম নতুন ভিডিওৰ হৈতে নতুন ডিজাইন বা নতুন ৰেচিপিৰ হৈতে থ্যাংকস ফর ওয়াচিং।